নমস্কাৰ বনবানীসকল, ভিজ্ঞাসী গটফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, ছাগলীক আমি মিনাৰেল মিক্সাৰটো কিয় খুৱাব লাগে, এইটো খোৱালে আমাৰ কি কি লাভ হ'ব পাৰে, কি কি উপকাৰ হ'ব, সেই বিষয়ে আজি এই ভিডিঅ'টোত আপোনালোকক জনাম বন্ধুসকল। এতিয়া চাওক, আমি যেতিয়া আগতে ছাগলী পুহিছিলোঁ তেতিয়া কি কৰিছিলোঁ, আমি ছাগলীবোৰ হয়তো বাহিৰত এৰাল দিছিলোঁ, নাইবা বহুতে বিভিন্ন জেগাত এৰি দিছিলে, আৰু তাতে ধুনীয়াকৈ ছাগলীয়ে যিখিনি বস্তু দৰকাৰ হয়, যিখিনি ভিটামিনেই হওক বা যিখিনি তাহাঁতে খাই ভাল পায়, সেইখিনি নিজেই সিহঁতে বিচাৰি পেলাই নিজৰ পেটটো ভৰাইছিলে, আৰু তাৰ পৰা যিখিনি ভিটামিন, সিহঁতক যি 16টা ভিটামিন ছাগলীক দৰকাৰ হয়, সেইখিনি তাৰ পৰা ছাগলীয়ে পাইছিলে। কিন্তু এতিয়া বৰ্তমান সময়ত আমাৰ জেগাৰ অসুবিধা হোৱাত বা আমাৰ সময়ৰ অসুবিধা হোৱাত, মানে আমাৰ হাতত সময় নাই, গতিকে আমি ছাগলীখিনি আমি এটা নিৰ্দিষ্ট জেগাত আমি বন্ধ আকাৰত ৰাখিছোঁ, মানে আমি এটা ফাৰ্মিং ছিষ্টেমত আমি ছাগলীখিনি পুহিছোঁ, সিহঁতে বাহিৰলৈ ওলাই যাব নোৱাৰে, আৰু ছাগলীক আমি যিখিনি খাদ্য আমি যোগান ধৰিছোঁ সেইখিনিকে খাই সিহঁতে পেট ভৰাব লগা হৈছে। কিন্তু সেই যিখিনি আমি খাদ্য দিছোঁ, সেই খাদ্যখিনিৰ পৰা সেই ছাগলীয়ে যি 16টা ভিটামিনৰ দৰকাৰ হয়, সেইখিনি সেই খাদ্যৰ পৰা সম্পূৰ্ণৰূপে নাপায়। গতিকে সেইখিনি পূৰা কৰিবৰ কাৰণে আমি ছাগলীক মিনাৰেল মিক্সাৰটোক দিয়াটো খুবেই দৰকাৰ। কিয়নো বন্ধুসকল, আপোনালোকে নিশ্চয় দেখা পায়, আপোনালোকৰ ঘৰত যদি ছাগলী আপোনালোকে পুহিছে, হয়তো সময়মতে হিটত নাহে। এতিয়া ছাগলী এজনী জগাৰ ঠিক ডেৰ মাহৰ পিছত পুনৰ হিটত আহিব লাগে, গৰমে গৰম হ'ব লাগে, কিন্তু ছাগলীজনী গৰম নহয়, বহুদিন লাগি যায়, কোনোবাৰ 6 মাহ, 7 মাহ, 8 মাহ তেনেকৈ লাগি যায়। কিন্তু মোৰ ফাৰ্মৰ প্ৰতিজনী ছাগলী ডেৰ মাহ হ'লেই তাই হিটত আহি যায়, আৰু যেতিয়া পাথাৰৰ দ্বাৰা ক্ৰছ কৰোঁ ধুনীয়াকৈ কনচেপ্ট কৰে। গতিকে আপোনালোকৰো হ'ব তেনেকৈ, কিন্তু আপোনালোকে মিনাৰেল মিক্সাৰটো খুৱাব লাগিব। কিন্তু খোৱাৰ আগত আপোনালোকে কিয় খুৱাব লাগে সেইটো যদি ভালকৈ বুজি লয় আৰু খোৱাৰ নিয়মটো ভালকৈ যদি জানি লয়, তেতিয়াহ'লে আপোনালোকে খুৱাবলৈ সহজ হ'ব। গতিকে মই এই ভিডিঅ'ত আপোনালোক ধুনীয়াকৈ জনাম কেনেকৈ খুৱাব লাগে, কিমান পৰিমাণ দিব লাগে, সকলো কথা আপোনালোকক মই জনাম, আৰু কোন কোন ছাগলীক খুৱাব নালাগে লাগে সেইবিলাকো মই ধুনীয়াকৈ আপোনালোকক জনাম। এতিয়া প্ৰথম কথা হ'ল সেইটো, যিটো আপোনাৰ সময়মতে হিটত নহা, আৰু এটা হয় কি, ছাগলীক আপুনি ধুনীয়াকৈ খাদ্যটো দি আছে, কিন্তু ছাগলীখিনি যিমানখিনি ৱেইট গেইন কৰিব লাগিছিলে সেইখিনি কৰা নাই, যিমান ওজন হ'ব লাগিছিলে সিমানখিনি ওজন হোৱা নাই, বা হয়তো ছাগলীজনীৰ ভাল এটা কালাৰ অহা নাই, আৰু হয়তো শিংবিলাক বেকা হৈছে, বা শিংবিলাক যেনেকুৱা ধুনীয়া নিমজ হ'ব লাগিছিল, ফিট ডাঙৰ হ'ব লাগিছিলে, তেনেকুৱা হোৱা নাই। কিয়নো বন্ধুসকল, যদি আপুনি ছাগলী পোহে, ছাগলীৰ শিংকেইটাই ছাগলীৰ শুৱনি, কিয়নো শিংকেইটা যদি ছাগলীৰ ভাল হয় তেতিয়া ছাগলজনী এটা উচিত মূল্য পায়, কাৰণ বেপাৰীয়ে যদি মানে শিংবিলাক যদি বেকা বিকি হয় দাম দিব নিবিচাৰে, এইটো বহুত বেপাৰীয়ে হয়তো বহুতে এই বিষয়ে জানে, নজনা সকলো আজি কথাটো জানি লওক, কাৰণ ছাগলীৰ শিঙো ধুনীয়া হ'ব লাগে, লগতে স্কিনখন ধুনীয়া হ'ব লাগে, মানে দেখিলে যাতে মৰম লগা, কালাৰটো উজ্জ্বল হৈ থাকিব লাগে, যি কালাৰৰ নাথাকক, ক'লা হওক বা বগা হওক, যিকোনো কালাৰৰ হওক কিয়, সেই কালাৰটো সম্পূৰ্ণৰূপে উজ্জ্বল হৈ থাকিব লাগে, আৰু ছাগলীৰ চৰ্বিটো বাঢ়িব লাগে, আৰু ছাগলজনী যেতিয়া জগিব, মাইকী ছাগলীৰ ক্ষেত্ৰত যেতিয়া ছাগলজনী জগিব, জগাৰ পিছত যিকেইটা পোৱালি, সেই পোৱালিকেইটাক গাখীৰ খুৱাবৰ কাৰণে যিখিনি গাখীৰ হ'ব লাগে সেইখিনিও উপযুক্ত পৰিমাণে হ'ব লাগিব, সেইখিনিও ভিটামিনৰ অভাৱতে কেতিয়াবা গাখীৰ কম হয়। এতিয়া বহুতৰে ছাগলী জগে কিন্তু পোৱালিকেইটাই সম্পূৰ্ণৰূপে পেট ভৰাই গাখীৰকণ খাব নোৱাৰে, ফলত কি হয়, পোৱালিবোৰ কিছুদিন পিছত, এমাহ দুমাহ ঠিকেই থাকে, তাৰপিছত মৃত্যুৰ মুখত পৰা দেখা যায়। গতিকে যেতিয়া আপুনি সেই মিনাৰেল মিক্সাৰটো আপুনি ব্যৱহাৰ কৰি থাকিব, তেতিয়া এইবিলাক সমস্যাও আপোনাৰ সেই ছাগলীৰ পৰা দূৰ হ'ব, মানে ভিটামিনখিনি সম্পূৰ্ণৰূপে পাই থাকিব, লগতে সময়মতে চৰ্বিও বাঢ়িব, সময়মতে হিটত আহিব, সকলো ধৰণৰ যিমানখিনি ছাগলজনীৰ জীয়াই থাকিবলৈ আৰু ছাগলজনীৰ পৰা যিখিনি আমি লাভ পাব লাগে সেইখিনি আমি পাই থাকিম। লগতে ছাগলীৰ যেতিয়া পেটত যেতিয়া পোৱালি থাকে, পোৱালিখিনিও সুস্থ সবল হৈ থাকিবলৈ, তাহাঁতৰ সম্পূৰ্ণ গাৰ গঠনটো ধুনীয়াকৈ আহিবলৈ, আৰু সময়মতে ছাগলজনী জগিব যেতিয়া, সেই জগাৰ সময়ত যাতে ছাগলজনীয়ে খুব সহজেই পোৱালিটো জন্ম দিব পাৰে, যাতে দুৰ্বলতা নাহে, কাৰণ এইটো বহুতৰ হয় যে কেতিয়াবা ছাগলজনী দুৰ্বল হৈ যায়, মানে পোৱালিটো জন্ম দিব নোৱাৰে, ফলত কেতিয়াবা পেটতেই পোৱালি মৰি যায়, বা জন্ম হোৱাৰ পিছতো কেতিয়াবা মানে ঢেৰ সময় যেতিয়া লাগি যায় তেতিয়া পোৱালিতে বহুত কষ্ট পায়, ফলত পোৱালিটো কেতিয়াবা মৃত্যুৰ মুখত পৰাও দেখা যায়। গতিকে এই সকলো সমস্যা আপোনালোকক মই ধুনীয়াকৈ কৈছোঁ যে যাতে আপোনালোকে বুজিব পাৰে। গতিকে এই সকলো সমস্যা নহ'বৰ কাৰণে আপোনালোকে যদি মিনাৰেল মিক্সাৰটো ধুনীয়াকৈ ছাগলীক ব্যৱহাৰ কৰি থাকে, তেতিয়াহ'লে ছাগলীৰ এইবোৰ সমস্যা নাহে আৰু সুন্দৰকৈ আপোনাৰ ফাৰ্মখন আগবঢ়াই নিব পাৰিব আৰু এটা ভাল ফল পাব। যিহেতুকে মই নিজেও ফাৰ্ম কৰি আছোঁ বহুদিনৰ পৰা আৰু মই ব্যৱহাৰ কৰি আহিছোঁ, ধুনীয়া ভাল ফল এটা পাইছোঁ, গতিকে আপোনালোকক জনালোঁ বন্ধুসকল। এতিয়া চাওক, মিনাৰেল মিক্সাৰ বহু ধৰণৰ আছে, আপোনালোকে বজাৰত বহু ধৰণৰ মিনাৰেল মিক্সাৰ আপোনালোকে কিনিবলৈ পাব। এতিয়া তাৰ ভিতৰত মই যিটো ব্যৱহাৰ কৰোঁ সেইটো এগ্ৰমিন ফোৰ্ট নামৰ মিনাৰেল মিক্সাৰটো, এই যিটো আপুনি স্ক্ৰীণত দেখা পাইছে এগ্ৰমিন ফোৰ্ট মিনাৰেল মিক্সাৰৰ পেকেটটো, সেই পেকেটটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, মই সেইটো ব্যৱহাৰ কৰি আছোঁ আৰু খুব এটা ভাল ফল পাইছোঁ। আৰু এই মিনাৰেল মিক্সাৰটো খোৱাৰ পৰিমাণটো হৈছে, আপুনি প্ৰতিজনী ছাগলীক 10 গ্ৰামকৈ দানাৰ লগত মিলাই পেলাই আপুনি খুৱাব পাৰে,
সপ্তাহত আপোনালোকে কমসে কম 3-4 দিন দিব, প্রতিদিনে দিব পারিলেতো খুবই ভাল, কিন্তু সকলোরে কারণে হয়তো সম্ভব নহব পারে, কারণ মিনাল মিক্সারটো অকন দাম আছে। গতিকে দিব পারিলে ভাল, খরচ করিলেহে আমি কিবা এটা ইনকাম করিব পারিম। গতিকে যদি পারে আপোনালোকে প্রতিদিনে খুৱাবলৈ চেষ্টা করিব, আর নোৱাৰিলেও সপ্তাহত অন্তত 3-4 দিন আপোনালোকে এই মিনাল মিক্সারটো আপোনালোকে খুৱাব, দানার লগত ধুনিয়াকৈ সানি দিব, সানি পেলাই আপোনালোকে খুৱাইব। গতিকে বন্ধুসকল, আজির ভিডিওটোত মই এইখিনিকে জনাইছো, পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আসাম, নমস্কার।